A landslide was also witnessed at Burapahar near the Kaziranga National Park. A tree fell on the road blocking NH-37, which caused the traffic to get stalled for hours. Police and authorities reached the spot in time and removed the fallen tree. However, with debris still covering most of the road, traffic has been diverted through another route. আজি ৰাতিপুৱা প্ৰায় 9:30 বজাত গছ পৰা আমি খবৰ পোৱাৰ লগে লগে ততালিকে বুঢ়াপাহাৰ এৰিয়াত গুচি আহোঁ আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টকো জনাওঁ হয় গছডাল আমি ক্লিয়াৰ কাটি মেলি ৰাস্তাটো ক্লিয়াৰ কৰি দিলোঁ কিন্তু অলপ কিছুমান পিছতে আকৌ লেণ্ডশ্লাইডৰ নেৰানেপেৰা বৰফৰ আপোনালোকে জানে ওপৰৰ পৰা পাথৰ এটা খহি আহিলে তো ৰাস্তা এটা চাইড বন্ধ হৈ আছে এটা আমি সম্পূৰ্ণ ইফাল চাইডেদি অহা যোৱাটো চলাচল হৈ আছে গাড়ী এতিয়া গৈ আছে গাড়ী বৰ্তমান বন্ধ হোৱা নাই গৈ আছে